হাই গাইজ, হোম আইডিয়া উইথ ৰঞ্জিতা চেনেলটোলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি ভইচ অভাৰ কৰিবলগীয়া হৈছে, তাত গৈ বহুত বৰষুণ আছিল, মই কৈয়ে আছিলোঁ, কিন্তু বৰষুণৰ কাৰণে ভইচবোৰ ভালদৰে শুনা হোৱা নাই, সেইবাবে মই ভইচ অভাৰ কৰিছোঁ। মই গৈছোঁ গুৱাহাটী জালুকবাৰীৰ পৰা একেবাৰে বৰপেটালৈ। আজি প্ৰথমবাৰৰ বাবে বৰপেটালৈ গৈছিলোঁ, তাত গৈ আমাৰ কি অৱস্থা হৈছিল শেষলৈকে ভিডিঅ'টো চাব। আৰু কিয় গৈছিলোঁ, মোৰ পিছফালে থকা দৰাজনক দেখি হয়তো গমেই পাইছে, মোৰ ৰিলেটিভৰ এজন দেৱৰ হয়, তেওঁৰ কোৰ্ট মেৰেজ আগতে হৈ আছিল, আৰু সেইদিনাখনে গৈছিলোঁ আমি নিকাহৰ কাৰণে। নিকাহ কৰি আমি কইনাজনী ঘৰলৈ লৈ আহিম, তাৰ বাবে আমি তালৈ গৈছিলোঁ। মোৰ আৰম্ভণিখিনি আমাৰ ঘৰত কৰা নহ'ল, নোহোৱা কাৰণে কইনাৰ ঘৰত গৈয়ে মই আৰম্ভণিখিনি কৰিছোঁ, কৰি মই ইয়াতে আগতে দি লৈছোঁ। লৈ বাকীখিনি মই আপোনালোকক ভিডিঅ'ত যোৱা ভিডিঅ' কিছুমান ৰাখিছিলোঁ, সেইখিনি দেখুৱালোঁ। এয়া প্ৰথমতে আমি গাড়ীত উঠিছিলোঁ, গাড়ীত উঠিয়ে সিহঁতে হাতেৰে কৈছে, আৰু এয়া গাড়ীখনত ট্ৰেভেলাৰ এখন ভাড়া কৰিছিল। আমি সকলোবোৰে এইখনত 3-4খনমান গাড়ী গৈছিল, আমি এইখনতে গৈছোঁ। আমি সকলোৱে এনেকৈ উঠিলোঁ, উঠি ষ্টাৰ্টিং কৰাই নাই হ'ল আৰু, এতিয়া আমি গৈ আছোঁ নিকাহৰ কাৰণে। বৰপেটা কোনোদিনেই দেখা নাছিলোঁ, সেইদিনাই মই প্ৰথমবাৰৰ বাবে গৈছিলোঁ। নলবাৰীও দেখা নাই, নলবাৰী বৰপেটা সেই মই ঠাই চাম বুলিয়ে গৈছিলোঁ। গৈ ভালেই লাগিল, আৰু গৈ গৈ আমি এইখিনি চানচাৰী পাইছিলোঁ, চানচাৰীত অকণমান ৰাখিছিল, ৰাখোঁতে মই এইখিনি অকণমান দেখুৱালোঁ। গাড়ীখন যিহেতু বহুত স্পীডত গৈ আছিল, সেয়েহে গোটেইবোৰ দেখুৱাব নোৱাৰি। আৰু এইখিনি আছিল কহৰাৰ টোল গেট, টোল গেটত এয়া পইচাবোৰ দিব লগা হৈছিল, লওঁতে অকণমান সময় ৰাখিছিল। আমি তাত বাদাম চাদাম কিনিছিলোঁ, চকলেট, এনেকুৱা ইমান দূৰলৈকে যাম যিহেতু কিবা কিবি কিনি সকলোৱে লৈছে, লৈ এনেকৈ টোল গেটৰ পৰা আকৌ আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ। এয়া গাড়ীৰ ভিতৰতহে যাত্ৰা হৈয়ে আছে, আমি সকলোৱে গৈয়ে আছোঁ, মাজে মাজে অকণমান অকণমান দেখিছিলোঁ। এইখিনি নলবাৰী পাৰ হৈয়ে এনেকুৱা বিশাল খেতি পথাৰ এখন, ধাননি পথাৰ এখন দেখিলোঁ, চাই ইমানেই ভাল লাগি গ'ল। তাৰে সৰুকৈ হ'লেও অকণমান ক্লিপ ৰাখিলোঁ, গাড়ীখন স্পীডত যোৱাৰ বাবে সকলোখিনি ধৰি ৰাখিব নোৱাৰিলোঁ, তথাপিতো মানে এইখিনি ৰাখিলোঁ। আৰু পথাৰবোৰ চাই সঁচাকৈ খুবেই ভাল লাগিল, চব সেউজীয়া হৈ আছিল। আৰু গৈ গৈ আমি কইনাৰস্থলী, ঘৰস্থলী পাই গৈছিলোঁ। এইখন কাজিৰঙা ফেমিলি ৰেষ্টুৰেণ্ট, এইখনৰ কাষৰতে কইনাৰ ঘৰ। এনেকুৱা মানে বৰষুণ, আধা বাটৰ পৰা পাইছোঁ বৰষুণ, বৰষুণে একেবাৰে এৰাই নাই। আমি গৈ মানে সকলোৱে ছাতি লৈ লৈ, কইনাঘৰৰ মানুহে আমাক ছাতি লৈ লৈ নমাই লৈ গৈছে, একদম খিৰিকীৰে কিছুমানৰ পানীও পৰিছে, তিতিব লগা হৈছে। আমি সকলোৱে সেইফালে চাই আছিলোঁ, ছাতি দি কেনেকৈ মানুহবোৰ পাৰ কৰাই আছিল, দৰাক পাৰ কৰাইছে। বৰষুণৰ কাৰণে যাই কোনো ধৰণৰ শান্তিয়ে নাপালোঁ। এয়া সকলোকে এনেকৈ কইনাঘৰৰ মানুহবোৰে ছাতি লৈ লৈ আহি আছে, এজন এজনকৈ সকলোকে লৈ লৈ যাই আছে। কি যে হ'ব, বহুত ফূৰ্তি কৰিম বুলি এইয়া চাওক, বৰষুণ বতৰত দৰা আহি উপস্থিত হৈছে ৰভাতলিত। এইয়া ৰফিক আলী, এখেত আমাৰ ৰফিক আলী দৰা, চালাম দে দিয় ৰফিক, দিয় ৰফিকক দিবা কওক। যাব ব ব তৈ দি তৈ দি নাই দে, বৰষুণৰ বতাহ আৰু দেৰি হৈছে, এঞ্জাৰটো আগে দিওঁতে মাটি ওপৰত কি কৰো, কথা নাই।
هيتو روي جيل أمي أسوتو نتودي ওই পানি গনি সবে খাবি ওই আ বনি যাব না নন দ এইখিনি দরা যিখিনি নীতি নিয়ম কৰিব লাগে সেইখিনি তেওঁলোকে কৰিছিল আমি যেহেতু মই যেহেতু মাজলৈ যাব নোৱাৰিম বহুত মানুহ আছিল তাতে বৰষুণ বতাৰ সেয়েহে মই ভাইটি এজনক দিছিলোঁ ভিডিঅ'টো কৰি ৰাখিবৰ কাৰণে তেওঁ ভাইটিটো ধুনীয়াকৈ কৰি দিছিল তেওঁক মই অতি ধন্যবাদ জনাইছোঁ লগতে এয়া ভিডিঅ'খিনি চাই আমাৰ মুছলিম ধৰ্মৰ এটা নিকা বুলি পৰ্ব থাকে সেই পৰ্বটো এতিয়া বৰ্তমান চলি আছে মই আগতেও কৈছোঁ তেওঁলোকৰ কোট মেৰেজ হৈ আছিল কোট মেৰেজ হৈ থকাৰ বাবে এতিয়া বাকী আছিল নিকাহৰ পৰ্বটো সেয়েহে নিকাহৰ পৰ্বটো এতিয়া বৰ্তমান চলি আছে ইয়াৰ পাছতে মোনাজাত নিকাহখিনি সম্পূৰ্ণ হোৱাৰ পিছত মোনাজাত ধৰা হৈছিল মোনাজাত ধৰাখিনি মই আৰু আপোনালোকক দেখা নাই ময়ো যিহেতু ধৰিছিলোঁ আৰু লগতে এইগৰাকী মোৰ বৌ হয় বৌ আৰু মই দুয়োটাই একেলগে বহি আছিলোঁ বহি থাকোঁতে অকণমান ক্লিপ ৰাখিলোঁ দুয়োটাৰে আৰু কইনাৰ ঘৰত কোনো ধৰণৰ ভিডিঅ' কৰা নহ'ল সেয়েহে আহি কেনে দৰাৰ ঘৰতে অকণমান কইনাৰ ফটোখনে দেখুৱাইছিলোঁ তাতে যিহেতু একো কৰা নহ'ল ইয়াতে অকণমান দেখুৱালোঁ দৰাৰ যিহেতু মাক নাছিল জেঠী মাকে দুয়োটাকে এনেকৈ তলত বহিবলৈ দিলে দি অকণমান দুয়োকে মিঠাই খুৱাই দিলে ইজনক সিজনক দুয়োকে মিঠাই খুৱাই দিলে দৰা কইনাক আৰু গাখীৰ খুৱাই ঘৰলৈ আদৰণি জনালে এনেকৈয়ে যিখিনি আমাৰ ধৰ্মত নিয়ম কৰিব লাগে সেইখিনি কৰিছিল প্ৰথমতে মই সেইখিনি দেখুৱাব নোৱাৰিলোঁ মই অহাত অকণমান দেৰি হ'ল তাৰপিছত এনেকৈ অকণমান দুয়োটাৰে ভিডিঅ' এটা ৰাখিলোঁ এইখিনিয়ে আজিৰ ব্লগটো বেছি দীঘলীয়া কৰিব নোৱাৰিলোঁ আৰু সকলোবোৰ দেখুৱাবও নোৱাৰিলোঁ বৰষুণৰ কাৰণে মইতো প্ৰথমতে কৈছিলোঁ যাই বৰষুণত যিহেতু তিতিব লগা হৈছে বহুত অসুবিধাও হৈছিল সিহঁতৰ মানুহখিনিও বহুত কষ্টত পৰিছে আৰু লগতে আমিও আজিৰ ব্লগটো মই এইখিনিতে এৰিলোঁ চাই কেনে পালে জনাব যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাইছে তেওঁলোকে যেন মোক ছাবস্ক্রাইব কৰি দিয়ে লগতে লাইক কৰি দিয়ে যেন